সৰু সৰু ভিডিঅ' চাবলৈ বহুত বেছি মানুহে আজিকালি বিচাৰে লং ভিডিঅ' চাবলৈ কাৰো সময় নাই ভালেই পায় তে আমি এজ এ ক্ৰিয়েটাৰ আমাৰ কৰ্তব্য যে আমিও শৰ্টছ প্ৰডিউচ কৰোঁ শৰ্টছ ভিডিঅ' বুলি মই একচুৱেলি এইটো চাওক মই স্ক্ৰীন ৰেকৰ্ড 1 মিলিয়ন ভিউজ তাৰপিছত মানে অৰ্থাৎ 10 লাখ মানুহে চাইছে এনেকুৱা ধৰণৰ শৰ্টছো চলি যায় যদি বাহিৰৰ ইউটিউব চেনেলে বনাব পাৰে ভাল ভাল ইউটিউব শৰ্টছ তে আপুনিনো কিয় নোৱাৰিব এজ এ ৰিজনেল চেনেল হিচাপে কিয় নোৱাৰিব নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো টেক মাধুৰ্য ডেকা ইউটিউব চেনেলৰ মাজলৈতে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক শিকাবলৈ গৈ আছো যে শৰ্টছ ভিডিঅ' এটা আপুনি ভাইৰেল কেনে কৰিব হয় আপোনালোকে টাইটেল আৰু থাম্বনেইল যেহেতু দেখিছেই তে হাউ টু মেক এ শৰ্টছ ভাইৰেল নিশ্চয় অকণমান হ'লে আপোনাৰ মাইণ্ডত ষ্ট্ৰাইক হৈছে যে এই ভিডিঅ'টো কেনেকুৱা ধৰণৰ হ'ব আজি তে হয় যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে ভাবি আছে যে মই শৰ্টছ চেনেল এটা ক্ৰিয়েট কৰোঁ নেকি ইউটিউব শৰ্টছ মই বনাওঁ নেকি বা আপোনালোকে যদি ৰিলত এতিয়াও বৰ্তমান পোষ্ট কৰি আছে আপোনালোকে ধৰক ৰিল বনাই আছে ৰিলত ভিডিঅ' পোষ্ট কৰি আছে তে সেই তথাপিও আপুনি এই ভিডিঅ'টো চাওক যাতে ৰিলটোতো বনাই আছে আপুনি তাৰ সত্ত্বেও আপুনি ইউটিউবতো শৰ্টছ বনোৱা আৰম্ভ কৰক কাৰণ কিয় কৈছোঁ এই যোনটো ইউটিউব শৰ্টছ হয় ইউটিউব শৰ্টছটো আমাৰ কাৰণে বহুতে বেছি এটা নতুন বস্তু যোনটো 2023ত ইন্ট্ৰডিউস হৈছিলে ইউটিউব শৰ্টছটো কাৰণ যেহেতু কম্পিটিশনৰ যুগ প্ৰত্যেকটো প্লেটফৰ্মেই বিচাৰে যে মোৰ প্লেটফৰ্মটোত বেছি মানুহ থাকক এংগেজ আৰু ঠিক তেনেকৈ যেনে যেতিয়া ৰিলৰ ক্ৰেজটো বাঢ়ি গ'ল আৰু ৰিলৰ প্ৰথম ক্ৰেজটোৱে আনিছিলে ইনষ্টাগ্ৰামে তে ৰিলৰ যোনটো ক্ৰেজ আছিলে তাৰে আগত আছিলে টিকটকৰ পিছত আহিছিলে ৰিল ইনষ্টাগ্ৰামৰ আৰু তাৰে পিছতে ইউটিউবেও হয়তো ভাবিলে কি হ'ব এনেকৈ যদি হয় আমাৰ লং ভিডিঅ' ফৰ্মেটৰ প্লেটফৰ্ম যোনটো এটা ইউটিউব হয় সেইটোচোন দুগুণতে বেছি সময় নালাগিব হয়তো তো ঠিক চাগে তেনেকুৱা ধৰণৰ চিন্তা হোৱা কাৰণে ইউটিউব শৰ্টছ ৰিলিজ কৰিলে ইউটিউব শৰ্টছ ইন্ট্ৰডিউস কৰিলে আৰু ক্ৰিয়েটাৰবিলাকক ইউটিউব শৰ্টছ ভিডিঅ' বনাবলৈ এংগেজিং কৰিলে হয় তে এই ইউটিউব শৰ্টছৰ এতিয়া যোনটো ৰিচ হয় তে ইউটিউব শৰ্টছৰ ৰিচ বহুত মানে বেছি আপোনাক যদি মই দেখাওঁ এতিয়া মই নিজৰ চেনেলৰ এনালিটিকো আপোনাক দেখাম গতিকে ভিডিঅ'টো অলপমান লম্বা হ'ব পাৰে বাট চাওক শিকিব বহুতখিনি পাব কিন্তু মই ইমানখিনি কথা কৈছোঁ গতিকে ষ্টাৰ্টিঙত অলপমান এণ্টাৰটেইন কৰি ষ্টাৰ্ট যিহেতু কৰিছোঁ গতিকে চাওক তে যোনটো ৰিচ হয় ইউটিউব শৰ্টছৰ তে ইউটিউব শৰ্টছ মানে কম্পেৰিজন উইথ লং ভিডিঅ' যোনখিনি আপুনি ইউটিউবত চাই থাকে বৰ্তমান মানে আপোনাৰ যিটো হোম ফিডত আহি থাকে ভিডিঅ'ছবিলাক লং ভিডিঅ'ছ ব্লগ হওক বা বেলেগ কিছিমৰ ভিডিঅ' যোনখিনি আপুনি চাই ভাল পায় সেইখিনিত চাব আজিকালি ভিউজখিনি অলপমান কমিছে কিয় কমিছে জানেনে তাৰ এটাই ৰিজন হৈছে ইউটিউব শৰ্টছ আৰু মানুহৰ ব্ৰেইনটো তেনেকুৱা হৈ গৈছে যে সৰু ভিডিঅ' চাবলৈ বহুত বেছি মানুহে আজিকালি বিচাৰে লং ভিডিঅ' চাবলৈ কাৰো সময় নাই আৰু সেয়েহে সময়ৰ লগত যদি আমি চলিবলৈ লাগে তো ঠিক তেনেকৈ আমি এতিয়া যিহেতু অডিয়েন্সে ভাল পায় শৰ্টছ চাই ভাল পায় তে শৰ্টছ যদি চাই তেওঁলোকে ভালেই পায় তে আমি এজ এ ক্ৰিয়েটাৰ আমাৰ কৰ্তব্য যে আমিও শৰ্টছ প্ৰডিউচ কৰোঁ শৰ্টছ ক্ৰিয়েট কৰোঁ আৰু মানুহক দেখাওঁ কাৰণ এইটো এটা এতিয়া আমাৰ ৰাস্তা আছে লাষ্ট যোনটোত আমি অকণমান হ'লেও নিজৰ ৰেভিনিউ কালেকশ্যনটো কৰিব পাৰিম এজ এ ক্ৰিয়েটাৰ বা এজ এ ক্ৰিয়েটাৰ আমি অলপমান ফেমটো পাম কাৰণ লং ভিডিঅ'টো পাহৰি যাওক কাৰণ লাহে লাহে এই বস্তুটো আৰু কমিব শৰ্টছত বহুত বেছি এতিয়া এংগেজিং হ'ব আৰু শৰ্টছৰ থ্ৰু ইনকামটো বেছি হ'ব ইনষ্টেড অফ লং ভিডিঅ' শৰ্টছত বেছি আপোনাৰ এতিয়া ইনকাম হ'বলৈ ল'ব গতিকে শৰ্টছ মই এটা সৰু ইউটিউব চেনেল দেখাইছোঁ অসমীয়া শৰ্টছ ভিডিঅ' বুলি মই একচুৱেলি এইটো চাওক মই স্ক্ৰীন ৰেকৰ্ডাৰ অন কৰিছোঁ তে আজি মোৰ তৎক্ষণাত অলপ আগত চকুত পৰিলে তো সেই দেখি মই ভাবিলোঁ যে এই বস্তুটো আপোনালোকৰ লগত যিহেতু ভিডিঅ'টো বনাই আছোঁ শৰ্টছৰ বিষয়ে অলপ ইন্ট্ৰডিউচ কৰাই দিওঁ তে অসমীয়া শৰ্ট ভিডিঅ' বুলি এটা ইউটিউব চেনেল আছে তে ইয়াত হয়তো যিমানখিনি ছোৱালীয়ে ৰিল বনায় ঠিক আছে তো এইটো প্ৰমোচনেল পাৰপাজৰ কাৰণেও এটা চেনেল হ'ব পাৰে মেবি তো ইয়াত ছাবস্ক্ৰাইবাৰ বেছ যদি চাই 31,000.1K ছাবস্ক্ৰাইবাৰ মানে 31,100টা ছাবস্ক্ৰাইবাৰ্ছ আছে ইয়াত অসমীয়া শৰ্টছ ভিডিঅ' চেনেলটোত বাট ইয়াত মন কৰিবলগীয়া কথা কোনটো জানেনে ইয়াত যোনখিনি ভিউজ আছে চাওক যোনখিনি অলপ দেৰি আগত এতিয়া যোনটো দেখি আছে আপুনি 24 ভিউজ বুলি এইটো হয়তো অলপ আগত এতিয়া আপলোড দিছে বাট তাৰে আগত মই চাই আছিলোঁ তে 3.6K ভিউজ চাওক এতিয়াও ইয়াতো দেখাই আছে তো 3.6K ভিউজ 3.3K ভিউজ 4.8K ভিউজ 5.8K ভিউজ এইখিনিতো এটা জাষ্ট মানে ল' ৰেঞ্জৰ ভিউজ বুলি ক'ব পাৰি কিন্তু লেটেষ্টত আছে এতিয়া টেপটো মই যদি পপুলাৰত কৰোঁ শৰ্টছত পপুলাৰত যদি চাওঁ অসমীয়া শৰ্ট ভিডিঅ'ৰ চেনেলটোত তে পপুলাৰ শৰ্টছত চাওক 1 মিলিয়ন ভিউজৰ পৰ্যন্ত মানে ভিউজ আছে 1 মিলিয়ন ভিউজ তাৰপিছত মানে অৰ্থাৎ 10 লাখ মানুহে চাইছে এই শৰ্টছটো
কাৰণ শৰ্টছ বস্তুটো কি হয় আপুনি সোৱাইপ কৰি থাকে আৰু ভিউজটো কাউণ্ট হয় সোৱাইপ কৰিলে অকণমান সময় ৰখি পেলাই যদি চালে তে ভিউজটো কাউণ্ট হৈ যায় ঠিক আছে কিন্তু লং ভিডিঅ' ফৰ্মেটত কেছটো অলপ বেলেগ হৈ যায় কিয় কাৰণ লং ভিডিঅ' ফৰ্মেটত আপুনি চাব থাম্বনেইলখন তাৰপিছত আপুনি ক্লিক কৰিব তাৰ পিছতহে ভিউজ কাউণ্ট হয় যাৰ কাৰণে মানুহৰ আজিকালি সেই মগজটো কি হৈছে নাজানো অকণমানো পেচেঞ্চ বোলা বস্তুটো নাই এই জাষ্ট বিকজ অফ শৰ্টছৰ কাৰণে কিন্তু উপায় নাই বনাবতো লাগিবই আমি তো 9,74,000 কে ভিউজ আছে চাওক আৰু 1 মিলিয়ন থাকাটোত মই এবাৰ প্লে কৰি দিছোঁ এইটো চাওক এনেকুৱা ধৰণৰ শৰ্টছো চলি যায় চলে শৰ্টছ চলে বহুতৰ বহুত বেছি ইণ্টাৰেষ্ট থাকে কোনোবাই নাচি ভাল পায় তে বহুতে বহুত মানে ধৰণে আপোনাৰ শৰ্টছ বনায় বা ৰিলছ বনায় ইনষ্টাগ্ৰামতো এনেকুৱা নহয় যে অকল নাচৰে ৰিলছ বনায় মানুহে হয় মেজৰিটি অফ দ্য ৰিলছ বেছি নাচা বাগাৰে আছে কিন্তু ভাল লেসন দিয়া ভাল নলেজ দিয়া ৰিলছো ইনষ্টাগ্ৰামত এক্সিষ্ট কৰে ঠিক তেনেকৈ ইউটিউবতো আপুনি এক্সিষ্ট কৰাওক সেই তেনেকুৱা ধৰণৰ শৰ্টছ বনাওক যদি বাহিৰৰ ইউটিউব চেনেলে বনাব পাৰে ভাল ভাল ইউটিউব শৰ্টছ তে আপুনিনো কিয় নোৱাৰিব এজ এ ৰিজনেল চেনেল হিচাপে কিয় নোৱাৰিব তে আপোনালোকেও বনাওক এটা ভাল কনচেপ্টত আৰু মই শিকাম এতিয়া কৈ যাম বাৰু তথাপিতো কৈছোঁ এতিয়া যে যদি আপোনাৰ ডান্সৰ প্ৰতি ইণ্টাৰেষ্ট আছে ইনষ্টাগ্ৰামত আপুনি ৰিল ধৰক পোষ্ট কৰি আছে যদি কৰা নাই কৰা আৰম্ভ কৰক যদি কৰি আছে ইনষ্টাগ্ৰামত তে সেম বস্তুটো আকৌ সেই শৰ্টছত আনি পেলাই আপলোড নকৰিব তো ইনষ্টাগ্ৰামৰ ৰিলটো ডাউনলোড কৰি পেলাই আকৌ ইউটিউব শৰ্টছত আপলোড নকৰিব কিয় কৈছোঁ কাৰণ যোনটো ইনষ্টাগ্ৰাম হয়তো এটা বেলেগ প্লেটফৰ্ম আৰু ৰিলৰ চিম্বলটো থাকেই ৰিলটোত সেইকাৰণে ইউটিউবেও গম পায় যে এইটো ইনষ্টাগ্ৰামৰ ৰিলটো ইয়াত আকৌ ৰিআপলোড হৈছে তো ইন কেছ যদি সেই ভিডিঅ'টো ভাইৰেল হৈ যায় ইউটিউবত যে আপুনি শৰ্টছটো দিলে ৰিলটো আনি যে ইউটিউব শৰ্টছত যে দিলে তে সেই ইউটিউব শৰ্টছটো যদি ভাইৰেলো হৈ যায় তথাপিও কোনো আপোনাৰ কামত নাথাকিব কাৰণ সেইটো যিমানো ডলাৰ মনিব বা ৰেভিনিউ কালেকশ্যন হ'ব তে ৰেভিনিউ কালেকশ্যনটো আপুনি নাপাব কাৰণ বেলেগ প্লেটফৰ্মত বনোৱা ভিডিঅ' পাৰ্মিটেড নাই ইউটিউব শৰ্টছত দিয়া তো আপোনাৰ এলিজিবল নহ'ব মনিটাইজেশ্যনৰ কাৰণে কথাটো হৈছে সেইটো কিন্তু ইনষ্টেড অফ ডেট যদি আপুনি ইউটিউব এপৰ পৰাই শৰ্টছটো বনায় বা তাৰে আগতে ধৰক আপোনাৰ মোবাইল যোনটো কেমেৰা থাকে আমাৰ প্ৰাইমেৰী কেমেৰা সেইটোৰ থ্ৰুদি যদি ভিডিঅ'টো বনাই পেলাই এডিট কৰিলে গানটো সোমাই দিলে তাত ডান্স কৰা তো এডিটিঙত যদি মিলাই দিলে আপুনি গানটো ধুনীয়াকৈ তো সেই ভিডিঅ'টো চলিব ইউটিউবত ডাইৰেক্ট আপুনি আপোনাৰ লাইব্ৰেৰীৰ পৰা ডাইৰেক্ট আপুনি ইউটিউব শৰ্টছটো আপলোডে শৰ্ট বুলি থাকে তো আপলোডে শৰ্টত ক্লিক কৰাৰ লগে আপোনাৰ লাইব্ৰেৰীৰ পৰা আপুনি দিব পাৰিব বা ডাইৰেক্ট আপুনি ইউটিউবত ক্ৰিয়েট কৰি পেলাইও দিব পাৰিব কিন্তু যোনটো আপুনি প্ৰাইমেৰী কেমেৰা দি বনাব তো আপোনাৰ লাইব্ৰেৰীতে আপুনি ছেভ কৰি দিব এডিট কৰি পেলাই এক্সপৰ্ট কৰি ৰাখি দিব লাইব্ৰেৰীতে আপোনাৰ মোবাইলৰ গেলেৰীত থাকিব তো তেনেকৈ আপুনি দিব পাৰে কিন্তু ইনষ্টাগ্ৰামৰ পৰা নহ'ব আৰু তেনেকৈ আপুনি যেনেকৈ ক'লোঁ মই গেলেৰীৰ পৰাও দিব পাৰিব আৰু ডাইৰেক্ট ইউটিউব এপটোৰ পৰাও আপুনি দিব পাৰে মই দেখাই আছোঁ চাওক এইটো প্লাছ আইকন আছে প্লাছ আইকনত আপুনি ধৰক এইটো চাওক ক্ৰিয়েট এ শৰ্ট বুলি আহিছে ক্ৰিয়েট এ শৰ্টত যেতিয়া আপুনি ক্লিক কৰিব ইয়াত চাওক ইয়াত ৰঙা বটনটো আছে ইয়াত যদি আপুনি ক্লিক কৰে ঠিক আছে এইটো চাওক এতিয়া ৰেকৰ্ডিং হোৱা আৰম্ভ হৈছে এইটো যদি এনেকৈ পজ কৰি দিয়ে আকৌ হৈ গ'ল তো এনেকুৱাই হৈছে বস্তুটো ঠিক আছে তো এইটোতো আৰু আমাক নালাগে এইটো আমি ডিলিট কৰি দিওঁ তো এনেকৈ আপুনি শৰ্ট ইয়াৰ পৰাও ডাইৰেক্টলি ৰেকৰ্ড কৰিব পাৰে শৰ্ট ভিডিঅ' কিন্তু কথাটো এতিয়া এইটো যে শৰ্ট ভিডিঅ' আপুনি বনাওক কিন্তু এটা প্ৰপাৰ ৱেত আৰু আপুনি ভাইৰেল কেনেকৈ কৰিব শৰ্টছ ভিডিঅ' মই এইটোৰ বিষয়ত এতিয়া ক'ম ঠিক আছে তো শৰ্টছ ভিডিঅ' আপুনি যেতিয়া ভাইৰেল কৰিব আপুনি ট্ৰেণ্ডিং টপিকত ষ্টাৰ্ট কৰক বনোৱা ধৰক আপুনি যদি ডান্সিঙত ইণ্টাৰেষ্টেড হয় তে আমাৰ যোনখিনি অসমীয়া গান নতুন ওলাই যেনেকৈ এতিয়া মাঘৰ বিহুৰ সময়ত আমাৰ বহুতখিনি নতুন আৰ্টিষ্টে বহুতখিনি নতুন গান নিজৰ ইউটিউব চেনেলত পাব্লিছ কৰে আৰু সেই আৰ্টিষ্টকেইজনেও বিচাৰে যে তেওঁলোকৰ নতুন গানটো ৰিলছ বা ইউটিউব শৰ্টছত বাজক কোনোবাই ৰিয়েক্ট কৰক সেই গানটোত কোনোবাই নাচক কোনোবাই কিবা কওক দুটামান কথা এই গানটোৰ বিষয়ে ভাল কথা এনেকুৱা নহয় যে ৰং ৱেত গুড ৱেত তো তেতিয়াই সেই গানটোৰো বেছি আজিকালি পপুলাৰিটি গেইন কৰাও সেইটো এটা কথা তো ৰিলত শুনিও মানুহে পুৰা গানটো শুনিবলৈ ইউটিউব প্লেটফৰ্মত যায় চাৰ্চ কৰি পেলাই সেই গানটো শুনে পুৰা তেনেকুৱাত আপোনাৰ কি হ'ব আপুনি প্ৰমোচনেলো পাব যেতিয়া আপোনাৰ ফলোৱাৰ বেছ বাঢ়িব লাহে লাহে তো আপুনি প্ৰমোচনো পাব তেনেকুৱা ধৰণৰ গানৰ আপুনি প্ৰমোট কৰিবলৈ এটা ৰিল বনাবলৈ আপুনি পইচা পাব এটা ইউটিউব শৰ্ট বনাবলৈ আপুনি পইচা পাব তো সেইকাৰণে কৈছোঁ যে ট্ৰেণ্ডিঙতো বনাওক আৰু যেতিয়া এনেও ষ্টাৰ্টিঙত আপুনি ট্ৰেণ্ডিং টপিকতে বনাব লাগিব যদি পটককৈ আপুনি মানে লুক আউট হ'ব বিচাৰে ছ'চিয়েল প্লেটফৰ্মত তেন্তে আপুনি ট্ৰেণ্ডিং টপিক ধৰিবই লাগিব তো হেছটেগবিলাক ইউজ কৰিব আৰু এইটোৰ বিষয়ে এটা বেলেগ চেপ্টাৰ মই বেলেগ এটা আনিম ভিডিঅ' যে হাউ টু আপলোড এ প্ৰপাৰ ইউটিউব শৰ্ট প্ৰপাৰ ৱেত আপুনি কেনেকৈ শৰ্ট আপলোড কৰিব এইটো এটা বেলেগ কথা তো ট্ৰেণ্ডিঙত যোনখিনি আমাৰ হেছটেগ থাকিব সেইখিনি ইউজ কৰক প্লাছ সেই তেনেকেই যোনখিনি ধৰক ভাইৰেল ছং এতিয়া মই ধৰক অলপমান বাজাই পেলাই শুনাই দিওঁ আপোনালোকক ঠিক আছে ইউটিউবটো খুলিলোঁ খুলি পেলাই ৰ'ব মই এইটো চাওক ইউটিউব শৰ্টছ ছাপ'জ এইটো চাওক
এনেকুৱা কিছুমান ভাইৰেল ধৰক ইনষ্ট্ৰুমেণ্টেলৰ ধৰক হেৰি থাকে বাজনা থাকে এইটো এটা হৈছে আপোনাৰ নতুনকৈ ৰিলিজ হোৱা গান ৰিতয়া বুলি যোনটো এতিয়া ৰিলত বহুত বেছি ফেমাছ আৰু শ্বৰ্টছতো বাজি আছে ঠিক আছে তো এনেকুৱা ধৰণৰ মানে ট্ৰেণ্ডিং কিছুমান গান যদি আপুনি ডান্সিং কৰি আছে তো এনেকুৱা ধৰণৰ কিছুমান ট্ৰেণ্ডিং গানত শ্বৰ্টছ বনোৱা আৰম্ভ কৰক ৰিলটোতো বনায় ৰিলৰ কথা মই ক'বলৈ নাযাওঁ ৰিলত বনাই আছে বহুতে ইনষ্টাগ্ৰামত ভাল কৰি আছে এতিয়া শ্বৰ্টছো বনোৱা আৰম্ভ কৰক তেনেকৈ ঠিক ইউটিউব শ্বৰ্টছ বনোৱা আৰম্ভ কৰক কাৰণ ইউটিউব শ্বৰ্টছৰ ৰিচ বহুত বেছি আৰু এতিয়া মই চেনেলৰ নিজৰ এনালিটিক দেখাওঁ আপোনালোকক যে শ্বৰ্টছৰ সঁচাই ৰিচ কেনেকুৱা আপোনালোকে ক'ব এতিয়া এতিয়া চাওক মই এনালিটিক্স খুলিছোঁ মই যোৱাকালি এটা ভিডিঅ' দিছিলোঁ হাউ টু ক্ৰিয়েট থাম্বনেইল অন পিকচাৰ্ট বুলি এইটো এতিয়া আপোনাৰ নতুন চেনেল হয় বাৰু মোৰ তথাপিতো মই দেখাইছোঁ 3 ফেব্ৰুৱাৰী 2024 দিছিলোঁ আজি এতিয়া এদিন 3 ঘণ্টা হৈছে 1 ডে 3 আৱাৰ হৈছে মানে অৰ্থাৎ প্ৰায় আপোনাৰ 28 আৱাৰ্ছ মান হৈছে ধৰক 26 to 28 আৱাৰ্ছ মান হৈছে তো ঠিক আছে তো এই যোনখিনি সময় হ'ল 24 ঘণ্টাতকৈও বেছি সময় হ'ল কিন্তু এই ভিউজটো চাওক আপুনি 7 আছে আৰু এৰোডাল তলত দিয়া আছে আৰু ইমপ্ৰেশ্যন ক্লিক থ্ৰু ৰেটটো তলত আছে মানে কি ডাউনত আছে এতিয়া বৰ্তমান তে ৰিচটো ক'ত গ'ল একচুৱেলি এই ভিডিঅ'টো আগতেতো এনেকুৱা হোৱা নাছিলে নতুন চেনেল হ'লেও যিমান যি হ'লেও এটলিষ্ট 20 মান হ'লেওতো আহিব লাগিছিলে ভিউজ বা 30 মান হ'লেওতো আহিব লাগিছিলে কিয় নাই আহা তে ইয়াৰ মই এতিয়া ইমপ্ৰেশ্যন দেখাইছোঁ এইটো ভিডিঅ'ৰে ঠিক আছে 7 ভিউজ 7 দেখিছে ৱাটচ টাইম বাৰু ঠিকে আছে 1.3 আৱাৰ্ছ আছে ৰিচত যদি মই যাওঁ ৰিচত গৈ যদি চাওক ইমপ্ৰেশ্যন 159 ইমপ্ৰেশ্যনছ আছে 24 ঘণ্টাতকৈও বহুত বেছি হ'ল আৰু ইমপ্ৰেশ্যন মাত্ৰ পঠাইছে 159 ইমপ্ৰেশ্যন পঠাইছে যাৰ কাৰণে মাত্ৰ 7 ভিউজ হৈছে মানে ইমানখিনি মানুহৰ আগলৈকে গ'লে ভিডিঅ'টো 159 অডিয়েঞ্চলৈকে গ'লে কিন্তু ক্লিক কেজনে কৰিছে জানে অকল 7 জনে ক্লিক কৰিছে বহুত বেছি এটা লাজৰ বিষয় বুলি ক'ম ইমান ধুনীয়া ভিডিঅ' হয় এইটো একচুৱেলি তো কি বুলি ক'ম এতিয়া মোৰ নিজৰ তাতে মই কিবা কমি আছে নেকি সেইটো ক'ম নে কি বুলি ক'ম বাট সেইটো ভাবিলে ভুল হ'ব কাৰণ যদি মই শ্বৰ্টছত যাওঁ এতিয়া চাওক শ্বৰ্টছ টেবত যাম যোৱাকালি এই ভিডিঅ'টো দিয়াৰ পিছতে লম্বা ভিডিঅ'টো দিয়াৰ পিছতে মই কি কৰিছিলোঁ এই শ্বৰ্টছ দিছিলোঁ ষ্টাৰ্ট ইয়ৰ ইউটিউব চেনেল উইথ প্ৰপাৰ ইকুইপমেণ্টছ বুলি এইটো চাওক এইটো দিছিলোঁ তে এইটো মই আপোনাক দেখা যিহেতু আপুনি চাই আছে চাওক তে এইটো শ্বৰ্টছ ভিডিঅ'ত কি দিছিলোঁ ন মই খুব বেছি যে কেনেকৈ প্ৰপাৰ ইকুইপমেণ্ট মানে হ'ব লাগে ষ্টাৰ্ট ইয়ৰ চেনেল উইথ প্ৰপাৰ ইকুইপমেণ্ট সেই তেনেকৈ এটা টাইটেল দি পেলাই মই দিছিলোঁ য'ত ভিউজ আছে 59 তো 59 ভিউজ আছে চাব পাৰে তো 59 ভিউজ আৰু ইয়াৰ যদি মই ৰিচত গৈ পেলাই দেখাওঁ কিমান ইমপ্ৰেশ্যনছ পঠাইছে চাব চ' ইন ফিড 190 ইয়াৰ ইমপ্ৰেশ্যন ফিডত গৈছে মানে শ্বৰ্টছ ফিডত যোনটো চুৱাইপ আপ কৰি থাকোঁ আমি তো শ্বৰ্ট ফিডত প্ৰায় 190জন মানুহলৈকে ইমপ্ৰেশ্যন গৈছে তাৰে পৰা 59 মানুহে ক্লিক কৰিছে ভালখিনি ক্লিক হৈছে যিমানখিনি ইমপ্ৰেশ্যন পঠাইছে তাৰে পৰা ভালেখিনি ক্লিক হৈছে মানে 59 অডিয়েঞ্চে শ্বৰ্টছটো চাইছে মোৰ মানে এনেকৈ চুৱাইপ কৰি ৰখি পেলাই চাইছে এতিয়া যদি চাই হাউ মেনি চুজ টু ভিউ 31% মানুহে চাইছে ভিউড 31% ভিউড বুলি আহিছে 31% অডিয়েঞ্চে চাইছে শ্বৰ্টছটো আৰু চুৱাইপ দেবে নাচাই পেলাই যোনে মানে এনেকৈ ইগন'ৰ কৰি পেলাই এনেকৈ চুৱাইপ কৰি পেলাই গুচি গৈছে তো এইটো 69% মানুহে তেনেকুৱা কৰিছে বাট তাৰে পৰা অলমষ্ট 50% অডিয়েঞ্চেই চাইছে তে শ্বৰ্টছৰ ফিডত 94.9% তে ভাবক শ্বৰ্টছৰ ফিডত কিমানখিনি একচুৱেলি ইমপ্ৰেশ্যন গৈ আছে কিমান ৰিচ গৈ আছে শ্বৰ্টছ ফিডত দেখিছেনে তে এইটো হৈছে শ্বৰ্টছৰ কামাল তে এতিয়া শ্বৰ্টছেই বনাব লাগিব যিহেতু দেখিছোঁ কাৰণ লং ভিডিঅ' ফৰ্মেটত যিমান আপুনি ভাল ভিডিঅ' নবনাওক যিমানে আপুনি ভাল লেচন নিদিয়ক মানুহে কিয় নাজানো অলপমান আৰু একচুৱেলি মানুহ বুলি নহয় সেইটো ইউটিউবেই কৰিছে সেইটো বস্তুটো তে ইউটিউবৰ ইমপ্ৰেশ্যনটোৱে মানে লং ভিডিঅ'ত কমকৈ পঠাই আছে আৰু শ্বৰ্টছত বহুত বেছি ইমপ্ৰেশ্যন পঠাই আছে কাৰণ শ্বৰ্টছৰ ৰিচটো বহুত বেছি কৰিব বিচাৰিছে আৰু শ্বৰ্টছতে চব মানুহক এংগেজ হ'বলৈ মানে সেইটো বুদ্ধি কৰিছে ইউটিউবে লং ভিডিঅ'ৰ ইমপ্ৰেশ্যনটো অলপ কমাই পেলাই পঠাইছে তো সেইটোৱে হৈছে কথা সেইকাৰণে কৈছোঁ যে ইউটিউব শ্বৰ্টছ বনাওক আৰু ভাইৰেল কেনেকৈ কৰিব সেইটোও ক'লোঁ যে ট্ৰেণ্ডিং টপিকৰ ওপৰত ইউজ কৰক ট্ৰেণ্ডিং গানবিলাকত ইউজ কৰক যদি আপুনি ডান্সিঙত ইউজ কৰি আছে আৰু যদি আপুনি বেলেগ টপিকত ধৰক নিউজৰ আপোনাৰ শ্বৰ্টছ হয় শ্বৰ্টছ চেনেলটো ধৰক আপোনাৰ ইউটিউব শ্বৰ্টছ আপুনি ধৰক নিউজত বনাম বুলি ভাবিছে এটা নিউজততো প্ৰত্যেক দিনে মছলা কিবা ওলাই থাকে ভাইৰেল কিছুমান সেই ভাইৰেল টপিকবিলাক ধৰি পেলাই শ্বৰ্টছবিলাক বনাওক যদি নিউজ ৰিলেটেড হয় তেতিয়া আপোনাৰ শ্বৰ্টছটো বহুত বেছি ভাইৰেল হ'ব প্লাছ তাৰ উপৰিও কিছুমান আপোনাৰ ধৰক ছ'চিয়েল মিডিয়াতেই ইউটিউব হওক ফেচবুক হওক ইনষ্টাগ্ৰামত হওক বহুতে কিছুমানে ট্ৰল হৈ থাকে সেই ট্ৰলিঙৰ ওপৰত এটা ধৰক ট্ৰেণ্ড নিচিনা হৈ যায় যেতিয়া লাহে লাহে যেতিয়া সেইটো বস্তু বাঢ়ি যায় তো ট্ৰেণ্ড নিচিনা হৈ যায় তো সেইটোৰ ওপৰত আপুনি নিজৰ মতামত দিব পাৰে সেইটোৰ ওপৰত আপুনি নিজৰ ভিডিঅ' বনাব পাৰে শ্বৰ্টছ ভিডিঅ' তেনেকৈ আপোনাৰ শ্বৰ্টছটো ভাইৰেল হ'ব তো ঠিক তেনেকৈ আপুনি ইউজ কৰক ইউটিউব শ্বৰ্টছটো বাট এজ এ গুড ৱে আপুনি ইউজ কৰক ইউটিউব শ্বৰ্টছটো তো বনাওক
তো এইটোৱে ইমানখিনি আজি ক'বলগীয়া আছিলে যে হাউ টু মেক এ শ্বৰ্টছ ভিডিঅ' ভাইৰেল বা শ্বৰ্টছ ভাইৰেল। তো এইখিনিয়ে বুজালোঁ এই টাইটেলটোৰ মতে যোনখিনি ক'লোঁ। তো এইখিনি আছিলে আজিৰ ভিডিঅ'টোত। তো অকণমান হ'লেও যদি শিকিবলৈ পালে কিবা বুজিবলৈ পালে তেন্তে অকণমান ছাবস্ক্ৰাইব কৰি দিব চেনেলটোক, অকণমান সঁহাৰি জনাব আৰু শ্বেয়াৰ কৰি দিব অলপমান ভিডিঅ'টো যিমান পাৰে। গতিকে আজিৰ ভিডিঅ'টো ইমানটোতেই। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। টিল দেন টাটা, বাই বাই।